This town's so lame, I'm feeling so wired. It's 4 Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video, we'll be discussing about handwriting in Assamese and how we can improve handwriting in Assamese. So আমি এইটো ভিডিঅ'ত কেনেকৈ অসমীয়া হাতৰ আখৰ ভালদৰে লিখিব পাৰি হেতু চাম আৰু স্বৰ বৰ্ণ নোহোৱাকৈ কেনেকৈ প্ৰেক্টিছ কৰিব পাৰি কেৱল ব্যঞ্জন বৰ্ণ ফাৰ্ষ্টত প্ৰেক্টিছ কৰিব পাৰি আৰু এই লিখাবোৰ এংগেলত কেনেকৈ প্ৰেক্টিছ কৰিব পাৰি হাতৰ আখৰ so let's start the video. Listen to the midnight radio. We can drive through the night, sing along to the midnight radio. Don't wanna wait all my life, can't remain, don't delay, gotta let it go. A gentle breeze, the night's got a fever, to the moon and back, playing loud in the speakers. You and me, can I marry you right away? Oh yeah, listen to the midnight radio. Listen to the midnight radio. We can drive through the night, sing along to the midnight radio. Don't wanna wait all my life, can't remain, no delay, gotta let it go. We can drive through the night, sing along to the midnight radio. Don't wanna wait all my life, can't remain, no delay, আৰু এই উদাহৰণটো বা প্ৰেক্টিছটো কলম হওক পেন্সিল মাৰ্কাৰ স্কেচ পেন যিকোনো এটাৰে প্ৰেক্টিছ কৰিব ষ্টাৰ্ট কৰা যায় আৰু এইটো নহয় এনেকা পেন ফ্লেট নিব হ'ব ৰাউণ্ড নিব হ'ব লাগিব বা পেন্সিল ডাঙৰ হ'ব লাগিব মানে নিব ডাঙৰ এনেকা একো কোনো সাইজৰ একো নাই যিকোনো প্ৰেক্টিছৰ সময়ত হাতৰ আখৰ ভাল কৰিবলৈ হ'লে পেন্সিল বেষ্ট ষ্টাৰ্টিঙত আৰু এইটো হাতৰ আখৰৰ প্ৰেক্টিছ বা এক্সাম্পলত চাইছে যে মানে হস্যই দীৰ্ঘই আকাৰ ইকাৰ একো নাই মানে প্ৰথমতে এইটো প্ৰেক্টিছ কৰিব আগতে যে মানে কেৱল অসমীয়া ব্যঞ্জন বৰ্ণ যে মানে কেৱল letters within the body these letters are not having any ascenders or descenders মানে এই ওপৰত যে আমি হস্যই দীৰ্ঘই হেতু ওপৰত যায় হেতু ascenders হয় আৰু তলত যেনেকা হস্য উকাৰ বা দীৰ্ঘ যিবোৰ লাইনৰ তলত আহে হেবোৰ ডিসেন্ডাৰ বুলি কয় তো হেবোৰ নোহোৱাকে হাতৰ আখৰ কেনেকৈ প্ৰেক্টিছ কৰিব পৰা যায় তো এইটো কবিতা বা এইটো মানে শাৰী এইটো শব্দ এইবোৰ শব্দ মানে বেষ্ট প্ৰেক্টিছৰ এইটো ইউজ কৰা যায় আৰু হাতৰ আখৰ ভালকে লিখাৰ আৰু এটা ইম্পৰ্টেন্ট পাৰ্ট হ'ল এক্সাম্পল যে এটা আখৰৰ মাত্ৰা আছে আৰু এটা আখৰৰ মাত্ৰা নাই আৰু এক্সাম্পল মানে এটা মাজৰ আখৰৰ মাত্ৰা নাই কিন্তু বাওঁফালে আৰু সোঁফালে আখৰৰ মাত্ৰা আছে তেতিয়া কেনেকৈ ভালদৰে লিখা যাব স্পষ্টকৈ লিখা যাব তো সেই এক্সাম্পল সেই প্ৰেক্টিছটো এনেকৈ বাৰে বাৰে কৰি থাকিব লাগিব তেতিয়া এক্সাক্টলি কাৰেক্ট হেতু দেখা যায় আৰু হ্যান্ডৰাইটিং বা হাতৰ আখৰত হেতু বহুত ভালকৈ উঠি আহে সো এইটো এটা ষ্টাইল হ'ল এতিয়া নেক্সট ষ্টাইল বা আদাৰ ভেৰিয়েশ্যনবোৰ নেক্সট ষ্টেপত দেখুওৱা হ'ব সো লেটছ সি
যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড থেংক ইউ ভেৰি মাছ